আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছোঁ কবিতা সন্দিকৈয়ে। ৰাষ্ট্ৰজোৰা কোভিড-19ৰ প্ৰতিষেধক প্ৰদান অভিযানৰ অন্তৰ্গত 18 বছৰৰ ঊৰ্ধৰ সকলোৰে বাবে এই প্ৰতিষেধক কেন্দ্ৰীয় চৰকাৰে বিনামূলীয়াকৈ যোগান ধৰিছে। আকাশবাণীৰ সকলো শ্ৰোতাকে কোভিড প্ৰতিষেধক গ্ৰহণ কৰি এই প্ৰতিষেধক গ্ৰহণৰ বাবে সকলোকে সহায় কৰিবলৈ আহ্বান জনোৱা হৈছে। কোভিড-19 মহামাৰী বৰ্তমানেও স্বাস্থ্যৰ ক্ষেত্ৰত প্ৰত্যাহ্বান হৈ থকাৰ পৰিপ্ৰেক্ষিতত শ্ৰোতাসকলক সাৱধানতামূলক ব্যৱস্থাসমূহ অব্যাহত ৰাখিবৰ বাবে অনুৰোধ জনোৱা হৈছে। অতি জৰুৰী নহ'লে ঘৰৰ বাহিৰলৈ নোলাব, ঘৰতে থাকক, মাস্ক পৰিধান কৰক, 2 গজ দূৰত্বৰ সামাজিক ব্যৱধান মানি চলক আৰু হাত মুখ পৰিষ্কাৰ কৰি ৰাখক। কোভিড সম্পৰ্কীয় তথ্য আৰু পৰামৰ্শৰ বাবে কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ হেল্পলাইন নম্বৰ 1075ৰ সুবিধা গ্ৰহণ কৰক। নতুন প্ৰযুক্তিবিদ্যা আৰু বিষয়বস্তুৰ উপলব্ধতাৰ প্ৰতি লক্ষ্য ৰাখি দূৰদৰ্শন আৰু আকাশবাণীৰ প্ৰচাৰ সম্পৰ্কীয় পুনৰ্গঠন প্ৰক্ৰিয়া শীঘ্ৰেই আৰম্ভ কৰা হ'ব। প্ৰচাৰ ভাৰতীয়ে এই তথ্য সদৰি কৰাৰ লগতে দূৰণিবতীয়া টেলিভিছন ট্ৰেন্সমিটাৰসমূহৰ কাম কাজ বন্ধ কৰি দিয়া সম্পৰ্কীয় বাতৰিটো মিছা বুলি স্পষ্ট কৰি দিছে। এই কেন্দ্ৰসমূহে দূৰদৰ্শনৰ ছেটেলাইট চেনেলসমূহৰ লগতে ইউটিউব আৰু ছ'চিয়েল মিডিয়াত তেওঁলোকৰ প্ৰচাৰ অব্যাহত ৰাখিব বুলি সূত্ৰটোৱে লগতে জানিবলৈ দিছে। ইয়াৰে শিলচৰ দূৰদৰ্শন কেন্দ্ৰই DD অসমৰ কাৰ্যসূচীসমূহ প্ৰচাৰ কৰিব। তদুপৰি প্ৰচাৰ ভাৰতীয়ে কানপুৰত থকা ভাৰতীয় প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠানৰ সৈতে নেক্সট জেনেৰেশ্যন ব্ৰডকাষ্ট চলিউশ্যন আৰু ডিজিটেল টেৰেষ্ট্ৰিয়েল ব্ৰডকাষ্টিং সম্পৰ্কীয় এক পথ নিৰ্দেশ নিৰ্মাণৰ বাবে এক বুজাবুজিৰ চুক্তিত স্বাক্ষৰ কৰিছে। তিনিচুকীয়া জিলা প্ৰশাসনে আজিৰে পৰা 3 দিনীয়াকৈ এক বৃহৎ কোভিড টীকাকৰণ কাৰ্যসূচী ৰূপায়িত কৰিছে। আজিৰে পৰা 11 অক্টোবৰলৈকে চলিবলগীয়া এই অভিযানত জিলাখনৰ 249টা টীকাকৰণ কেন্দ্ৰৰ যোগেদি 70,590 পালি ভেকচিন প্ৰদানৰ লক্ষ্য হাতত লোৱা হৈছে। ইফালে ডিব্ৰুগড় জিলাতো আজি জিলাখনৰ জিলা গ্ৰামোন্নয়ন অভিকৰণ কেন্দ্ৰৰ জাগৃতি প্ৰেক্ষাগৃহ প্ৰশাসনৰ তৰফৰ পৰা 8টা বেচৰকাৰী সংস্থাৰ হাতত জিলা উপায়ুক্তৰ দ্বাৰা কোভিড-19 সম্পৰ্কীয় বিভিন্ন সামগ্ৰী অৰ্পণ কৰা হয়। উত্তৰ পূব সীমান্ত ৰেলৱেই আগন্তুক শীতকালৰ কুঁৱলীৰ সৈতে মোকাবিলা কৰাৰ উদ্দেশ্যে কিছুমান ৰেলগাড়ী বাতিল কৰাৰ বিপৰীতে আন কিছুমানৰ আহ যাহ সীমাবদ্ধ কৰিছে। এই নতুন সময়সূচী চলিত বৰ্ষৰ 1 ডিচেম্বৰৰ পৰা অহা বছৰৰ 28 ফেব্ৰুৱাৰীলৈকে বাহাল থাকিব বুলি বিভাগটোৰ তৰফৰ পৰা জনোৱা হৈছে। বাতিল হ'বলগীয়া ৰেলগাড়ীসমূহৰ ভিতৰত ডিব্ৰুগড় আৰু লালগড় জংচনৰ মাজত অহা যোৱা কৰা দৈনিক ৰেলগাড়ীখনৰ লগতে ডিব্ৰুগড় আৰু চণ্ডীগড়ৰ মাজত চলাচল কৰা সাপ্তাহিক ৰেলগাড়ীখনো অন্যতম। তদুপৰি তিনিচুকীয়া আৰু অমৃতসৰ জংচনৰ মাজত চলাচল কৰা সাপ্তাহিক ৰেলগাড়ীখনো অহা 7 ডিচেম্বৰৰ পৰা বাতিল কৰা হৈছে। ৰাজ্য চৰকাৰৰ নিৰ্দেশ মৰ্মে ডিব্ৰুগড় জিলা প্ৰশাসনে জিলাখনৰ অন্তৰ্গত সকলো সমষ্টিৰ যুৱক যুৱতীক গাড়ী চালনা বিষয়ক দক্ষতা আহৰণৰ প্ৰশিক্ষণ প্ৰদানৰ বাবে এখন আঁচনি গ্ৰহণ কৰিছে। ইচ্ছুক যুৱক যুৱতীসকলক জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়ৰ পৰা আবেদন প্ৰপত্ৰসমূহ সংগ্ৰহ কৰিবলৈ প্ৰশাসনে অনুৰোধ জনাইছে। ৰাজ্য চৰকাৰে স্নাতক আৰু স্নাতকোত্তৰ পাঠ্যক্ৰমত অধ্যয়নৰত ৰাজ্যখনৰ মেধাসম্পন্ন ছাত্ৰ ছাত্ৰীসকলৰ বাবে বিত্তীয় সাহাৰ্য আগবঢ়োৱাৰ উদ্দেশ্যে চলিত বিত্তীয় বৰ্ষৰ বাবে যুটীয়া মেধাবৃত্তি আঁচনিৰ অধীনত প্ৰপত্ৰ আহ্বান কৰিছে। চলিত মাহৰ 26 তাৰিখৰ ভিতৰত শিক্ষাৰ্থীসকলে যাৱতীয় নথিপত্ৰসহ পূৰণ কৰা অনলাইন আবেদন পত্ৰৰ প্ৰিণ্ট আউট নিজ নিজ শিক্ষানুষ্ঠানৰ মুৰব্বীৰ হাতত জমা দিব লাগিব। তদুপৰি শিক্ষানুষ্ঠানৰ মুৰব্বীসকলে 10 নৱেম্বৰ 10 তাৰিখৰ ভিতৰত এই আবেদন প্ৰপত্ৰসমূহ জমা দিব লাগিব। স্নাতক পাঠ্যক্ৰমৰ ছাত্ৰ ছাত্ৰীসকলে উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত 60% নম্বৰ পোৱাৰ বিপৰীতে স্নাতকোত্তৰ পাঠ্যক্ৰমৰ ছাত্ৰ এজনে সাধাৰণ স্নাতক পাঠ্যক্ৰমত 60% নম্বৰ লাভ কৰিলে এই বৃত্তিৰ বাবে যোগ্য বিবেচিত হ'ব। ইচ্ছুক শিক্ষাৰ্থীসকলে আবেদন প্ৰপত্ৰৰ লগতে অন্যান্য তথ্যৰ বাবে ডাইৰেক্টৰেট অৱ হায়াৰ এডুকেশ্যন .assam.gov.in ৱেবছাইট চাব পাৰিব। চৰাইদেউ জিলা সমাজ কল্যাণ বিভাগৰ উদ্যোগত তথা জিলা প্ৰশাসনৰ সহযোগত পৰহি জিলাখনৰ 40 গৰাকী বিশেষভাৱে সক্ষম ব্যক্তিক হুইল চেয়াৰ প্ৰদান কৰা হয়। জিলা সমাজ কল্যাণ বিভাগৰ অধীনৰ 4টা সংহত শিশু উন্নয়ন প্ৰকল্পৰ পৰা 10 গৰাকীকৈ নিৰ্বাচিত বিশেষভাৱে সক্ষম ব্যক্তিয়ে এই সাহাৰ্য লাভ কৰিবলৈ সক্ষম হয়। এই উপলক্ষে মৰাণ নাট্যমন্দিৰত সোণাৰী সংহত শিশু উন্নয়ন প্ৰকল্পৰ তৰফৰ পৰা আয়োজন কৰা এক অনুষ্ঠানত
হুইল চেয়াৰসমূহ অসম চৰকাৰৰ ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ মন্ত্ৰী যোগেন মোহনে বিতৰণ কৰে। ইফালে সোণাৰী উন্নয়ন খণ্ডৰ কাৰ্যালয়ৰ সভাগৃহত অভয়পুৰ সংহত শিশু উন্নয়ন প্ৰকল্পৰ অধীনৰ হিতাধিকাৰীসকলক সোণাৰী সমষ্টিৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰে হুইল চেয়াৰসমূহ বিতৰণ কৰে। আমাৰ আজিৰ আঞ্চলিক বাতৰিও ইমানেই।